আজি আপোনালোকক আৰু দুটা যোৰা দেখাই আছোঁ, বেছি যোৰা দেখাব পৰা মোৰ কণ্ডিশ্যন নাই, গাটো অলপ বেয়া হৈ আছে, তথাপি এই দুটা যোৰা আহিছে নতুনকৈ দেখাই আছোঁ। চাওক, প্ৰথম যোৰাটো মেইন ছেট দেখাওঁ বিয়াৰ কইনাৰ কাৰণে। এইটো আহিছে কপাৰ গুণা, আপোনালোকৰ ৰঙা মিনা আছে আৰু গুণাটো হৈছে কপাৰ গুণা। এতিয়া দেখাই আছোঁ, চাওক এয়া চাওক, এইখন হৈছে চাদৰ, এইটো আহিছে ঘৰ নতুনকৈ অহা যোৰা। আমাৰ মনোজৰ অলপ বল বেছি হৈছে, এয়া চাওক ডিজাইনটো চাওক। ফাৰ্ষ্ট মই দূৰৰ পৰা দেখাই লৈছোঁ, আৰু এইটো হৈছে আমাৰ লাজুকী লতা, যোনটো হাঁহিটো বেলেগ একদম ছোৱালীৰ দৰে হাঁহি কৰে। এয়া চাওক ডিজাইনটো ওচৰৰ পৰা দেখাই দিছোঁ, এইখন হৈছে চাদৰখন। যে নতুন যোৰা কাৰণে ছাইড বৰ্ডাৰ কেইটা লগোৱা হোৱা নাই, এয়া ওচৰৰ পৰা দেখাইছোঁ। এইখন চাদৰ যোৰাটো পিন্ধিলে বিৰাট ধুনীয়া লাগিব, জিনটো পিন্ধি দেখাবি নেকি? আৰু মনোজৰ হাঁহিটো বেলেগ। এতিয়া ইয়াৰে ছাইড বৰ্ডাৰ কেইটা দেখাই দিছোঁ, এইকেইটা ছাইড বৰ্ডাৰ আহিব, এইকেইটা চিলোৱাৰ পিছত যোৰাটো ধুনীয়া লগা হ'ব। আজি মই বেছি কথা ক'ব পৰা অৱস্থাও নাই, এতিয়া ইয়াৰে মেখেলাখন দেখাই আছোঁ। এইখন হৈছে মেখেলা ইয়াৰে, মই কিবাকৈহে ভিডিঅ'টো বনাই আছোঁ, একদম কণ্ডিশ্যন বেয়া মোৰ। এইখন মেখেলা আঁঠুৰ ওপৰলৈকে আহিব, চাদৰৰ দৰে ছেম ডিজাইন। এতিয়া ইয়াৰে ব্লাউজ আৰু ৰিহাখন দেখাই আছোঁ, এইখন হৈছে ৰিহা, এইখন ৰিহা, ৰিহাত এইখিনি ফুল থাকিব, বাকীটো জানে আৰু ৰিহা কেনেকুৱা হয়। আৰু এইটো হৈছে আপোনাৰ ব্লাউজ পিচটো, আপোনাৰ হাতখন গোটেই কাম আহিব এইটো ব্লাউজটো। এতিয়া নেক্সট যোৰা দেখাই আছোঁ, এইটো শালৰ পৰা কাটি আহিছে সেইকাৰণে এনেকুৱা হৈ আছে। গোটেই যোৰাটো আপোনাৰ হাতৰ কামৰ হয়, ডিজাইনটো চাই লওক। কালাৰটো হৈছে কৃষ্ণ কালাৰ, মোবাইলত অলপ কালাৰটো বেলেগ আহে।
গোটেই হাতেৰে কাম কৰা, এটা এটাকৈ সময় বহুত লাগে, কষ্ট বহুত হয়, বেডশ্বীটতকৈ কষ্টটো বেছি হয়। এই দূৰৰ পৰা দেখাই দিছোঁ, চাওক যোৰাটো গোটেই হেভি ৱৰ্কৰ যোৰা হয়। গোটেই হেভি কাম কৰা আছে। ওচৰৰ পৰা ডিজাইনটো চাওক, এইখন চাদৰখন আছিলে, এতিয়া ইয়াৰে ছাইড বৰ্ডাৰকেইটা দেখাই দি আছোঁ। এইকেইটা হ'ব ইয়াৰে ছাইড বৰ্ডাৰ, চিলাই কৰিলে ধুনীয়া লাগিব। এইকেইটা ছাইডত আহিব, ইয়াতে ছয়টা আছে, ধুনীয়া লাগিব চিলাই কৰিলে। এয়া চাই লওক গোটেই চাদৰখন আৰু এবাৰ দেখাই দিছোঁ। এতিয়া ইয়াৰে মেখেলাখন দেখাই আছোঁ। এইখন হৈছে ইয়াৰে মেখেলা। মেখেলাখনো চাদৰৰ দৰে ছেম হয়, ইয়াতে গোটেই ডাঙৰ বুটাটো আৰু ফুলটো দিয়া আছে, সৰু বুটাটো দিয়া নাই। গোটেই আঁঠুৰ ওপৰলৈকে কামটো হেভিয়ে আছে। এতিয়া ইয়াৰে ব্লাউজ পিচটো দেখাই আছোঁ। এইটো হৈছে ইয়াৰে ব্লাউজ পিচটো, আপোনাৰ হাতখন গোটেই কাম আহিব। তো আজি এইটোৱে দেখালোঁ, ধন্যবাদ।